নমস্কাৰ, মোৰ শ্ৰদ্ধাৰ দৰ্শকসকল, আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। পোনপ্ৰথমে আপোনালোকৰ সকলোকে মোৰ ফালৰ পৰা শ্ৰদ্ধা আৰু মৰম জনাইছোঁ, আৰু মোৰ ইউটিউব চেনেল ভৱেশ ৰয়লৈ ৱেলকাম জনাইছোঁ, আৰু লগতে আজিৰ ভিডিঅ'টোলৈকেও ৱেলকাম জনাইছোঁ। বৰ্তমান মই আছোঁ গুৱাহাটী শ্বিলং ৰোডৰ এটা পইণ্টত, আৰু ইয়াৰে মই যোৰাবাট নামৰ এখন ঠাইলৈ আহিছিলোঁ নিজৰ এটা কামত। গতিকে আহোঁতে ভাবিলোঁ এটা ভিডিঅ' বনাওঁ এটা সৰু টপিকৰ ওপৰত, যিটো নেকি আমাৰ লাইফৰ লগত ৰিলেটেড। আৰু যিসকলে চেনেলটো ফাৰ্ষ্ট টাইম চাইছে, কাইণ্ডলি ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ এনেকুৱা ধৰণৰ লাইফৰ লগত ৰিলেটেড ভিডিঅ' আপোনালোকে পাই থাকিব। আৰু যদি ভিডিঅ'টো ভাল পায় শ্বেয়াৰ কৰিব, আৰু লগতে এটা লাইক দি দিব। যিয়ে নহওক, আজিৰ ভিডিঅ'লৈ সকলোকে পুনৰবাৰ ৱেলকাম জনাইছোঁ। সাধাৰণতে মই এনেকুৱা ধৰণৰ ঠাইলৈ আহিলে বা ঘৰৰ পৰা দূৰলৈকে আহিলে, 45 মিনিটমান লগা ঠাইলৈ আহিলে, 1 ঘণ্টামান লগা ঠাইলৈ আহিলে মই অকলে নাহোঁ, কেতিয়া মোৰ ফ্ৰেণ্ডৰ লগত আহোঁ মেক্সিমাম। কাৰণ কিয়, মোৰ মানে এটা হেবিট আছে, মই অকলে যাব নোৱাৰোঁ, ভয়ত নহয়, আচলতে ভাল নালাগে অকলে গৈ, যিয়ে নহওক। কিন্তু আজি মই ভাবিলোঁ যে আজি অকলে যাওঁ, অকলে এইটো কাৰণে যাব বিচাৰিলোঁ যে নিজৰ লগত অলপ সময় কটাওঁ আজি। কাৰণ কিয়, কেতিয়াবা কেতিয়াবা আমাৰ এনেকুৱা লাগে আমি যেন স্পেচ পোৱা নাই নিজৰ কাৰণে, তো তেনেকুৱা এটা ফিল হ'ল, আৰু সেইটো কাৰণে ভাবিলোঁ আজি অকলে যাওঁ আৰু অলপ নিজৰ লগত টাইম স্পেণ্ড কৰোঁ। গতিকে মই ভাবোঁ আমি প্ৰতিজন ব্যক্তিয়ে এনেকৈ কেতিয়াবা কেতিয়াবা নিজৰ লগত সময় কটাব লাগে বা কটোৱা উচিত। তেতিয়া কি হয়, যেতিয়া আমি নিজৰ লগত সময় কটাম, নিজৰ লগত থাকিম, নিজৰ লগত নিজকে কোম্পানি দিম, তেতিয়া আমাৰ কি হয়, আমাৰ বিভিন্ন নতুন নতুন আইডিয়া মনলৈ আহে, নতুন চিন্তা মনলৈ আহে, নতুন প্লেনিং মনলৈ আহে। আৰু এই প্লেনিংবোৰৰ আমাৰ কেতিয়াবা কি হয়, আমাৰ লাইফটো বেটাৰ কৰাত সহায় কৰে। ফৰ এক্সাম্পল, আমি পাষ্টত কিছুমান কাম কৰিছোঁ যিটো আমি কৰিব নালাগিছিল, বা আমাৰ নিজৰ কিছুমান ভুল ডিচিশ্যনৰ কাৰণে আমাৰ লোকচান হৈছে, সেইবোৰ লোকচান যাতে আমি ভৱিষ্যতে নকৰোঁ, তেনেকুৱা ধৰণৰ কিছুমান এলাৰ্টনেছ আমাৰ মাইণ্ডত আহে। আৰু সেই এলাৰ্টনেছবোৰ বা সেনেকুৱা ধৰণৰ নতুন আইডিয়া কেতিয়া আহিব, যেতিয়া আমি নিজৰ লগত সময় কটাম। আজি মই অকলে নাহি পেলাই কোনোবা এজন বন্ধুক লৈ আনিব পাৰিলোঁহেঁতেন, কিন্তু কথাটো হৈছে যে যদি লগৰ ল'ৰাজনৰ লগত আহোঁ, বিভিন্ন কথা পতা যাব, ধেমালি কৰা যাব, কিন্তু নিজৰ কাৰণে যিটো এটা সময়, নিজক যিটো সময় দিয়াৰ স্কোপ, সেই স্কোপটো মই নাপাম। গতিকে সেইটো কাৰণে ভাবিলোঁ অলপ নিজৰ লগত আজি সময় কটাওঁ। আৰু আপোনালোককো আহ্বান জনাওঁ, এনেকৈ কেতিয়াবা কেতিয়াবা নিজৰ লগত আপোনালোকে ওলাই যাওক। ধৰক ক'ৰবাত যাবলগীয়া আছে, যলৈকে অলপ সময় লাগে যাবৰ কাৰণে, তেনেকুৱা ধৰণৰ ঠাইলৈ আপোনালোকে অকলে যাওক কেতিয়াবা, আৰু সেইখিনি সময়ত আপোনালোকে নিজক বিচাৰি পাব আৰু নিজক সময় দিব পাৰিব। আৰু নিজক যেতিয়া সময় দিব পাৰিব, সেইখিনি সময়ত আপোনাৰ মনলৈ বিভিন্ন চিন্তা আহিব, আপোনাৰ পাষ্টৰ বিষয়ে চিন্তা আহিব, ফিউচাৰক লৈ চিন্তা আহিব, তাৰপিছত আপুনি বৰ্তমান নিজে বিচৰা বস্তুখিনি পাবৰ কাৰণে কি কৰা উচিত, সেইবোৰ চিন্তা আহিব। আৰু তেতিয়া কি হয়, আমি যদি এনেকৈ অলপ নিজৰ লগত সময় কটাওঁ, ই এক প্ৰকাৰ ধ্যানৰ নিচিনা হৈ যায়। যেনেকৈ আপোনালোক সকলোৱে জানে, আমাৰ যেতিয়া আমি ধ্যান কৰোঁ বা মেডিটেশ্যন কৰা যায়, তেতিয়া আমাৰ মানসিক শক্তি বৃদ্ধি হয় বা আমাৰ পেচেঞ্চ লেভেলটো বাঢ়ে। গতিকে এনেকুৱা ধৰণৰ যেতিয়া আমি অকলে সময় কটাওঁ, অকলে সময় কটালেও এই যিটো আমাৰ অভ্যাস বা এইটো হেবিটে আমাৰ এনেকুৱা কিছুমান মেণ্টেল ষ্ট্ৰেংথ দিয়ে, আৰু অকলে থাকিব পৰাটো যিহেতু এটা ডাঙৰ মেণ্টেল ষ্ট্ৰেংথ। গতিকে প্ৰতিজন ব্যক্তিয়ে আমি নিজৰ জীৱনত অলপ সময় কেতিয়াবা কেতিয়াবা এনেকৈ অকলে কটাব লাগে। কাৰণ কিয়, আমি বাকী সময় দিনৰ দিনটো আমি ব্যস্ত থাকোঁ নিজৰ কৰ্মত, নিজৰ প্ৰফেশ্যনত, আৰু ঘৰত আহি আমি ফেমিলিক টাইম দিব লগা হয়। গতিকে তাৰ ফলত কি হয়, আমি নিজৰ কাৰণে সময় নাপাওঁ বা নিজক টাইম দিবৰ কাৰণে আমাৰ হাতত স্কোপ নাথাকে। গতিকে এনেকুৱা ধৰণৰ কিছুমান জাৰ্ণিয়ে বা এনেকুৱা ধৰণৰ লং ডিষ্টেঞ্চত থকা কিছুমান কামে আমাৰ বাবে নিজক সময় দিয়াৰ এটা স্কোপ কঢ়িয়াই আনে। আৰু আশা কৰিছোঁ আপোনালোকে কথাখিনি বুজিব পাৰিছে, যদি বুজাব পৰা নাই ক্ষমা কৰি দিব, মোৰ মনত এইখিনি কথা আহি আছিল আজি, আৰু সেইটো কাৰণে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, যদি ভুল হৈছে ক্ষমা কৰিব।